Hello everyone, welcome to my YouTube channel RS Academy. আমি আজি আৰ্টিকেলছৰ বিষয়ে শিকিম। আৰ্টিকেলছ সাধাৰণতে এ এন ডি এই তিনিটাৰ ওপৰত বেছ কৰে। আমি আৰ্টিকেল জনাৰ আগতে আমি জানিব লাগিব ভাৱেল আৰু কনচনেণ্ট কি। তো ইংৰাজী বৰ্ণমালাত 26টা আখৰ আছে। ইয়াৰে 5টা ভাৱেল আৰু বাকীকেইটা হ'ল কনচনেণ্ট। ভাৱেল কেইটা হ'ল এ ই আই অ ইউ। এ ই আই অ ইউ এইকেইটাক ভাৱেল বুলি কোৱা হয় আৰু বাকীকেইটাক কনচনেণ্ট বুলি কোৱা হয়। এতিয়া আমি এই যে আৰ্টিকেল তিনিটা আছে এ এন আৰু দা, ইয়াৰ আমি ইউজ কেনেকৈ কৰে এইটোৰ বিষয়ে শিকিম অলপ। ফাৰ্ষ্ট আমি এ আৰু এ আৰু এন কেনেকৈ ইউজ কৰে আমি এইটোৰ বিষয়ে অলপ শিকিম। এতিয়া এ আৰু এ এন, এতিয়া ভাৱেলৰ আগত এন হয় আৰু কনচনেণ্টৰ আগত এ হয়। বাট যদি আগত ভাৱেল থাকে আৰু আমি যদি উচ্চাৰণ কৰোঁতে যদি কনচনেণ্টেৰে উচ্চাৰণ হয় তেতিয়া তাত এ হ'ব। আৰু যদি কনচনেণ্ট থাকে আৰু উচ্চাৰণ কৰোঁতে যদি ভাৱেল আহে তেতিয়া তাত এ এন হ'ব। তাৰমানে কি বেচিকেলি এইটো চাউণ্ডৰ ওপৰত ডিপেণ্ড কৰে। যদি ভাৱেল চাউণ্ড হয় ইট ডাজ নট মেটাৰ, ইয়াত মেটাৰ নকৰে যে আখৰ ফাৰ্ষ্ট যিটো আখৰ আছে সেইটো ভাৱেলে হওক বা কনচনেণ্ট হওক, ইটোৰ ওপৰত মেটাৰ নকৰে। জাষ্ট আমাৰ মেটাৰ কৰিব যে চাউণ্ডটো কেনেকুৱা হৈছে, চাউণ্ডটো ভাৱেল হৈছে নে কনচনেণ্ট হৈছে। যদি চাউণ্ডটো ভাৱেল হয় তেতিয়া তাৰ আগত এন হ'ব আৰু কনচনেণ্ট হ'লে এ হ'ব। এতিয়া আমি কেইটামান এক্সাম্পল লৈছোঁ। ছাপ'জ টয় হ'ল টি হ'ল কনচনেণ্ট, আমি উচ্চাৰণ কৰোঁতেও ইয়াত টি হৈছে, সেইকাৰণে ইয়াত টয়ৰ আগত এ বহিব। ঠিক তেনেকৈ বয়ৰ আগত আমি উচ্চাৰণ কৰোঁতে বি এ আহিছে, সেইকাৰণে ইয়াত এ বহিব। ঠিক তেনেদৰে ৱাটছ মানে চোৱা, এই ৱাটছ যে আছে ডাব্লিউ, ইয়াত উচ্চাৰণ কৰোঁতেও ৱাটছটোৱে আহিছে, সেইকাৰণে ইয়াত এ হ'ব। ঠিক তেনেদৰে ষ্টুডেণ্ট, ইয়াতো এ হ'ব। এতিয়া এডুকেশ্যন ইয়াত ই আহিছে। এডুকেশ্যন আমি উচ্চাৰণ কৰোঁতে ই আহিছে, ইটো হ'ল ভাৱেল, সেইকাৰণে ইয়াত এ এন হ'ব। ঠিক তেনেদৰে আমব্ৰেলা ইয়াত ইউ আছে, উচ্চাৰণ কৰোঁতে আমব্ৰেলা এ আহিছে, আমব্ৰেলা, সেইকাৰণে এইটো হ'ব এন হ'ব। এতিয়া ইউনিভাৰ্চিটি, তোমালোকে এটা মনত ৰাখিবা যে যদি ভাৱেলৰ উচ্চাৰণ ইউ বা ৱাৰ দৰে হয়, ভাৱেলৰ উচ্চাৰণ ইউ বা ৱাৰ দৰে হ'লে তাৰ আগত এনৰ সলনি এ হয়। তো ইয়াত কি ইউনিভাৰ্চিটি, ইয়াত ইউ উচ্চাৰণ হৈছে, সেইকাৰণে ইয়াত এ হ'ব। ঠিক তেনেদৰে ইউনিটি, ইয়াৰ আগতেও ইউ উচ্চাৰণ হৈছে, সেইকাৰণে ইয়াত এ হ'ব। এতিয়া আমি কিছুমান এক্সাম্পল লৈ আমাৰ এ আৰু এ এন বহোৱাৰ যিটো নিয়ম আছে সেইটো আৰু অলপ ক্লিয়াৰ কৰি লওঁ। অ'কে, তো আমি এতিয়া কিছুমান এক্সাম্পল ল'ম। ফাৰ্ষ্ট এক্সাম্পল লৈছোঁ আমি আই ৱান্ট টু ইট এপল উচ্চাৰণ কৰোঁতে ফাৰ্ষ্ট কি আহিছে এ আহিছে, এপল, সেইকাৰণে এটো হ'ল ভাৱেল, সেইকাৰণে ভাৱেলৰ আগত কি বহিব এন বহিব, সেইকাৰণে ইয়াত হ'ব এন। এতিয়া হি ইজ আনন'ন গাই, ইয়াত আনন'ন গাই ইউ আছে আৰু উচ্চাৰণ কৰোঁতে কি আহিছে আনন'ন আহিছে, আৰু এইটো হ'ল কি ভাৱেল, সেইকাৰণে ইয়াত হ'ব এ এন। আমি যদি আৰু এটা এক্সাম্পল লওঁ, দিছ ইজ ইউনিফৰ্ম ৰুল, তোমালোকে সাৱধান হৈ যোৱা। ইউনিফৰ্ম ভাৱেলৰ উচ্চাৰণ ইউ বা ৱাৰ দৰে হ'লে তাৰ আগত এ এনৰ সলনি এ হয়, গতিকে ইয়াত ইউনিফৰ্ম ৰুল, ইউনিফৰ্ম আছে সেইকাৰণে ইয়াত এ হ'ব। এতিয়া আমি আৰু এটা এক্সাম্পল লৈছোঁ, হিজ ফাদাৰ ইজ MBBS ডক্টৰ, ইয়াত MBBS, ইয়াত এম আছে, ইয়াত কনচনেণ্ট আছে, কিন্তু আমি যেতিয়া উচ্চাৰণ কৰিছোঁ এম আহিছে, এ মানে ফাৰ্ষ্ট আখৰ এ আৰু এটো হ'ল ভাৱেল, সেইকাৰণে ইয়াত হ'ব এ এন। এতিয়া আমি পঢ়িম দা কেনেকৈ ইউজ কৰে, মানে দাৰ ইউজ।
এই দা আমি কেনেকৈ ইউজ কৰিম আমি এতিয়া এইটো শিকিম। এতিয়া মই কিছুমান এক্সাম্পল দিম যে ইয়াত তোমালোকে মানে দা ইউজ কৰিবই লাগিব। সাধাৰণতে ইয়াত মানে জেনেৰেলি ইয়াত দা ইউজ হয়। যেনে ডাঙৰ ডাঙৰ নদী যিবিলাক আছে, ছাপ'জ ৰিভাৰ যিবিলাক আছে, ৰিভাৰত দা ইউজ হয়। যেনে দ্য গংগা, দ্য ব্ৰহ্মপুত্ৰ, এইবিলাকত দা বুলি কোৱা হয়। আৰু আমি যদি এক্সাম্পল লওঁ হলি বুকছ, যিবিলাক মানে হলি বুকছ আছে, হলি বুকছ যেনে তোমাৰ বাইবেল, কোৰাণ, এইবিলাকত দা ইউজ হয়। চ' নদীবিলাকত দা ইউজ হয়। আৰু যিবিলাক হলি বুক সেইবিলাকত দা ইউজ হয়। আৰু সাধাৰণতে যদি নিউজ পেপাৰ লোৱা, তোমালোকে নিউজ পেপাৰ যে আছে, এই নিউজ পেপাৰতো দা ইউজ হয়। নিউজ পেপাৰতো দা ইউজ হয়। এতিয়া যদি তোমালোকে কিছুমান মানে গ্ৰুপ এটাক বুজোৱা, ছাপ'জ দ্য গ্ৰুপ অফ ডগছ, দ্য হৰ্চেছ, এনেকৈ বুজালে যদি এতিয়া গ্ৰুপক বুজোৱা তেতিয়া তাত দা ইউজ হয়। যেনে দ্য ডগছ, ইয়াত এইকেইটাত সাধাৰণতে দা ইউজ হয়। এতিয়া তোমালোকে বুজি পালা যে দা ক'ত হয়। এতিয়া আমি ক'ম দা ক'ত নহয়। এতিয়া যদি আমি দা ক'ত নহয় তোমালোকে লোৱা, ছাপ'জ কাউণ্ট্ৰিবিলাক আছে, যিমানেই ডাঙৰ কাউণ্ট্ৰি নহওক কিয়, কাউণ্ট্ৰিৰ আগত সাধাৰণতে দা ইউজ নহয়। যেনে তোমালোকে যদি লোৱা চাইনাৰ আগত দা নহয়। আমি যদি ইণ্ডিয়া লওঁ এক্সাম্পল, এই ইণ্ডিয়াৰ আগতো দা ইউজ নহয়। কিন্তু USA, UAE এইবিলাকত সাধাৰণতে দা ইউজ হয়। কাৰণ কিয়, USA, UAE এইবিলাক হ'ল কিছুমান কাউণ্ট্ৰিৰ গড আছে, মানে ইয়াত দা ইউজ হয়। চিটিৰ আগতো দা ইউজ নহয়। যিমানে ডাঙৰ চিটি নহওক কিয়, ছাপ'জ দিল্লী, বম্বাই এইবিলাকৰ আগতো দা ইউজ নহয়। আমি যদি কওঁ, আমি এনেকৈ ক'ম যে আই লিভ ইন দিল্লী, আমি কেতিয়া নকওঁ যে আই লিভ দ্য দিল্লী। চ' যিমানে ডাঙৰ চিটি নহওক কিয় তাৰ আগত কেতিয়াও দা ইউজ কৰা নহয়। আমি সাধাৰণতে নামৰ আগতো কেতিয়াও দা ইউজ নকৰোঁ। আমি এনেকৈ কেতিয়াও নকওঁ যে আই এম দ্য ৰাহুল বা আই এম দ্য ৰাম, ডেটছ ইট। আমি এইবিলাক কেতিয়াও নকওঁ। সেইকাৰণে নামৰ আগতো কেতিয়াও দা ইউজ নহয়। দাটো সাধাৰণতে কোনো এটা বস্তুক যদি আমি নিৰ্দিষ্ট কৰি বুজাওঁ তেতিয়া দা ইউজ হয়। ছাপ'জ আমি যদি কওঁ দিছ ইজ এ পেন, এইটো এটা কলম, কিন্তু আমি যদি এতিয়া কওঁ দিছ ইজ দ্য পেন হুইচ মাই ফাদাৰ গিফ্ট, মানে সেইটোৱে কলম যিটো মোক মোৰ দেউতাকে দিছিল। সেইকাৰণে যদি কোনো এটা বস্তুক আমি নিৰ্দিষ্টকৈ বুজাওঁ তেতিয়াও তাৰ আগত দা ইউজ হয়।